हेलो गुड इवनिंग फ्रेंड्स आज मैं बनाम फुलकबिर तरकारी ये फुलकबिर तरकारी देखात सिम्पल जेन लगिसे किन्तु सिम्पल নহয় बहुत टेस्टिके बनाम और सकलोए चाइ थाকক केनेके बनाम बॉइल करिब बहाय दिसु आलू और फुलकबिबुर बॉइल হৈ আছে ভালকৈ फुलकबि बॉइल কৰি লৈছো কাৰণ বজাৰত বস্তুটো বাকলি নোহোৱা সবজিটো কেতিয়াবা পোক পৰুৱাও থাকে সো বॉइल কৰি মিলি মই যেতে বॉइल হৈ গৈছে বॉइल কৰি হেই এটা হেৰিত উলাই লৈছো খৰাহি এখনত উলাই লৈছো উলাই লৈ এইবাৰ মই কেৰাহীত তেল দি দিছো তেলত মই কি দিম চাই থাকক এইখিনি দিম পিয়াজ গোটা জিৰা কেঁচা জলকীয়া তেজপাত গোটেইখিনি তেলত এটা এটাকে দি দিম প্ৰথমে তেজপাতখিনি দি দিম গৰম হোৱা নাছিলে সো মই অলপ চাই লৈছিলো তেজপাতখিনি দি দিম তেজপাত দিয়াৰ পিছত পিয়াজ আৰু কেঁচা জলকীয়া আৰু গোটা জিৰা যি থাকে আৰু গোটেইখিনি দি দিম একেলগে দি মিলি অলপ যেতিয়া ভজা টাইপ হৈ যাব ৰঙচুৱা হৈ যাব মানে যেটো আমি কও গোল্ডেন ব্রাউন নোহোৱালৈকে আমি ভাজি থাকিব লাগিব ভাজি লাষ্টত আমি ফুলকবিবোৰ দি দিব লাগিব ঠিক আছে চাই থাককচোন মই কেনেকৈ কৰি আছো ফুলকবিৰ সবজি আপুনি বহুত ধৰণে বনাব পাৰে শীতৰ দিনত মইতো এনেকৈ বনাও আপোনালোকে বা কেনেকুৱা বনাই অলপ জনাবচোন যেতিয়া আপুনি মাছ নাথাকিব তেতিয়া এনেকৈ ফুলকবি বনাই খাই বহুত ভাল লাগে দালি ভাতৰ লগত ফুলকবি সকলোৰে প্ৰিয় মই জানো মোৰো বহুত প্ৰিয় হয় যেতিয়া ভাজা হৈ গ'ল এতিয়া গোটা গৰম মছলাখিনি দি দিছো দি দিয়াৰ পিছত ফুলকবিখিনিও মই দি দিম ভজা হৈ গৈছে ফুলকবি আৰু আলুখিনি সিজাই থোৱা ফুলকবি আৰু আলু অলপকৈ দি গোটেইখিনি ভালকৈ মিহলাই লম এয়া গোটেইখিনি দি দিছো কিছুমান ভজা যেনেকুৱা বাকলি নোহোৱা সবজিবোৰ ধুলেও কিবা মানে কেতিয়াবা এনেকুৱা লাগে কিবা মানে বাহিৰা মানে বীজাণু বা কিবা থাকি গৈছে নেকি এনেকুৱা ফিল হয় মোৰটো ফুলকবিৰ ক্ষেত্ৰত তেনেকুৱা ফিল হয় আপোনালোকৰ বা কেনেকুৱা হয় নাজানো যেহেতুকে ফুলকবিৰ বাকলি নাথাকা সবজি হয় ফুলকবিৰ বাকলি নাথাকে সো মই যেতিয়া বজাৰৰ পৰা আনো তেতিয়া ফুলকবিবোৰ অলপ পুৰণা হ'বলৈ ধৰে মই বইল কৰিহে এনেকৈ বনাও আপোনালোকৰ এনেকুৱা বনাই চাব পাৰে টেষ্টটো বহুতে কয় বেয়া কিন্তু নালাগে দেই ভালকৈ বনাব জানিলে মানে এনেকুৱাই ভাল লাগে নিমখ দি দিছো মই আপুনি দেখিছে নিমখ দিয়া হৈ গৈছে ভালকৈ লৰাই ভালকৈ ভজা নিচিনা কৰি লম পানীটো মই তৰাই লৈছিলো তৰাই লৈ এতিয়া কেৰাহীত দিয়াৰ পিছত ভালকৈ ভজা যেতিয়া হ'ব সেন্ট এটা ওলাব ধুনীয়া তেতিয়া আপোনালোকে গম পাব তাৰ পিছত হালধি জলকীয়াৰ গুড়া বা দিব পাৰে আপোনালোকে বা মই ইউজ নকৰো সাধাৰণতে জলকীয়াৰ গুড়া কাৰণ মোৰ ল'ৰাটোৱে ইমান জ্বলা খাব নোৱাৰেতো আৰু জলকীয়াৰ গুড়াটো মই এভয়েডে কৰো একচুয়ালি কাৰণ সকলোৰে কাৰণে মানে ভাল নহয় ন কালাৰটো ধুনীয়া হয় বাৰু দেখাত হালধি গুড়া দি এয়া এবাৰ ভালকৈ ভাজি লৈ দেখিছেনে কি ধুনীয়া হৈ গৈছে ধুনীয়াকৈ ভাজা হৈ গৈছে লাগে গমে পাইছে খুব ধুনীয়া এটা সেন্ট ওলাইছিল ইমান ধুনীয়া গোন্ধ এটা ওলাইছে নহয় এনেকুৱা লাগিছে ভাজি থাকোতেই খাই দিও মোৰ ফুলকবি বহুত প্ৰিয় কেতিয়াবা মই জানেনে ফুলকবিৰ হেৰিও বনাও ফুলকবিৰ পকৰাও বনাও আপোনালোকে খায়নে বাৰু বিলাহী দি মিলি অলপমান লাইটকৈ অলপমান পানী দিব লাগিব অলপমানকৈ পানী দি উঠি পানী দিলো পানী দি উঠি অলপমান মিডিয়াম ফ্লেমত আপোনালোকে ঢাকনখন মাৰি দিব ঢাকনখন